राज्यवासीर बाबे बहुत एटा ভাল খবর লৈ আহিছো কিন্তু ৰাজ্যত 16 জানুৱাৰী পৰা আৰম্ভ হ'ব কৰোনা ভাইৰাছৰ টীকাকৰণ প্ৰাৰম্ভিক অৱস্থাত দুই চিকিৎসা মহাবিদ্যালয়তে আৰম্ভ হ'ব টীকাকৰণ অসমে সদ্যহতে লাভ কৰিছে 2,20,000 ভেকচিন দুটা ডজত প্ৰদান কৰা হ'ব কোভিড প্ৰতিৰোধী ভেকচিন আৰু বজালিতে ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথম পৰ্যায়ত চিকিৎসা কৰ্মীসকলক দিয়া হ'ব কৰোনাৰ ভেকচিন দ্বিতীয় পৰ্যায়ত শিক্ষক আৰক্ষীসকলক দিয়া হ'ব কৰোনাৰ ভেকচিন 16 জানুৱাৰীত AMCS আৰু GMCS টীকাকৰণৰ আৰম্ভণি কৰা হ'ব বুলি মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি জনাই আছো এটা ভাল খবৰ ৰাজ্যবাসীৰ বাবে 16 জানুৱাৰীৰ পৰা ৰাজ্যত আৰম্ভ হ'ব কোভিড ভেকচিনৰ টীকাকৰণ অৱশেষৰ অপেক্ষাৰ অন্ত পৰিছে আৰু কিবা এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ দেশতে যিহেতু 16 জানুৱাৰীৰ পৰা কৰোনা ভাইৰাছৰ টীকাকৰণ আৰম্ভ কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অৱশেষত ৰাজ্যবাসীৰ বাবে আছে বিশেষ ভাল খবৰ 16 জানুৱাৰীৰ পৰা কৰোনা ভাইৰাছৰ টীকাকৰণ হ'ব সমগ্ৰ ৰাজ্যত প্ৰাৰম্ভিক অৱস্থাত দুই চিকিৎসা মহাবিদ্যালয়ত হ'ব টীকাকৰণ আৰু অসমে লাভ কৰিছে 2,20,000 কৰোনাৰ ভেকচিন দুটা ডজত প্ৰদান কৰা হ'ব কোভিড প্ৰতিৰোধী ভেকচিন আৰু বজালিত গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথম পৰ্যায়ত চিকিৎসা কৰ্মীসকলক দিয়া হ'ব ভেকচিন আৰু তাৰ পাছতে দিয়া হ'ব আৰক্ষী আৰু শিক্ষকসকলক দিয়া হ'ব ভেকচিন আৰু 16 জানুৱাৰীৰ পৰাই AMCS অসম মেডিকেল কলেজ হস্পিটেল আৰু গুৱাহাটী মেডিকেল কলেজ হস্পিটেলতে আৰম্ভ হ'ব কোভিডৰ টীকাকৰণ নিশ্চিতভাৱে ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ আৰু বিহুৰ সময়তে আহিছে এই ভাল খবৰটো করোনার সন্ত্রাসে এটা বছর জোলা করেছে রাজ্যবাসীক আর অবশেষত কিছু পরিমাণে রাজ্যবাসী সকাহ দিয়ার খবর রাখছে এই মুহূর্তে আমি স্বাস্থ্যমন্ত্রীগুলির মন্তব্য শুনাই লোক বিচার আমি এই মুহূর্তলৈকে 2,20,000 ভ্যাকসিন লাভ করেছি তার মানে ভ্যাকসিন দুটা ডোজ দিব লাগবে 1,10,000 ব্যক্তিক আমি ভ্যাকসিন দিব পৰা অৱস্থাত আমি বৰ্তমান আছো আমাৰ ভ্যাকসিনত ৰেজিষ্টাৰ্ড হৈছে 1,56,000 ব্যক্তি যাক আমি কোভিড ওয়েরিয়ৰ বুলি কম ডক্টৰ নাৰ্ছ সুইপিং ষ্টাফ এই গোটেইখিনি মিলি গতিকে আমাক আৰু 60,000 মান ভ্যাকসিন লাগিব বা 70,000 মান ভ্যাকসিন লাগিব যাতে আমি দুটা ডোজ দিব পাৰোঁ আৰু আমি নিশ্চিত যে এইখিনি আমি পাই যাম 16 তাৰিখে পৰা আমি ৰাজ্যখনৰ 59 চেণ্টাৰত আমি এই ভেকচিনেশ্যনৰ কাম আৰম্ভ কৰিম ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত প্ৰথম ভেকচিনৰ ডোজ দিয়াৰ সময়ত আমি উপস্থিত থাকিম আৰু আপোনালোকো উপস্থিত থাকিব এটা মহামাৰীৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসমৰ জনজীৱনলৈ এটা শ্ৰেষ্ঠ উপহাৰ আৰু আমি তেখেতক ধন্যবাদ আৰু কৃতজ্ঞতা ফাৰ্ষ্ট ফেজত আপোনাৰ কিমান আহিব ফাৰ্ষ্ট ফেজত মানে কিমান মানুহ ভেকচিনেশ্যন কৰা 1,56,000 আশে পাশে ইমান আমাৰ ৰেজিষ্টাৰ্ড হৈছে ডক্টৰ নাৰ্ছ আৰু হস্পিটেলৰ সুইপিং ষ্টাফ বা হস্পিটেলৰ ফাৰ্মাচিষ্ট লেব টেক যিসকল কোভিড ওয়েরিয়ৰ বুলি কওঁ অৰ্থাৎ কোভিড পেচেণ্টৰ লগত কাম কৰে তেনেকুৱা 1,56,000 ব্যক্তিয়ে প্ৰথম ফেজত ভেকচিন পাব ছেকেণ্ড ফেজত আৰক্ষী শিক্ষক এখেতসকলে ভেকচিন পাব থাৰ্ড ফেজত 50 বছৰৰ ওপৰৰ ব্যক্তি বা 50 বছৰৰ তলত কিন্তু কো মৰ্বিডিটি আছে তাৰমানে ডায়েবেটিক আদি ৰোগ আছে তেওঁলোকে ভেকচিন পাব আৰু ভাৰতৰ 30 কোটি ৰাইজে ভেকচিন পাব আৰু ঠিক সেইদৰে অসমতো প্ৰায় 37 লাখ আমাৰ পৰিয়ালক যদি আমি ক'ব যাওঁ আমাৰ আজিৰ দিনত আমাৰ যি জনসংখ্যা আছে তাৰ 33ৰ পৰা 35% আমি প্ৰথম ফেজত আমি তেওঁলোকক আমি ইনক্লুড কৰিব পাৰিম ক্লিনিং ষ্টাফ লেবৰেটৰী টেকনিচিয়ান ফাৰ্মাচিষ্ট এওঁসকল হ'ল প্ৰথম দ্বিতীয় হ'ব পুলিচ আৰ্মি পেৰামিলিটাৰী ফ'ৰ্চ এওঁলোক হ'ব দ্বিতীয় লগত শিক্ষক শিক্ষয়িত্ৰী নেক্সট পেজ লাষ্ট পেজটো হ'ল 50 ইয়াৰ্ছৰ এবভ যিকোনো ব্যক্তি 50 ইয়াৰ্ছৰ তলত
উইথ অনলি উইথ কো মর্বিডিটি, তাৰমানে সকলোৱে নাপাব যাৰ কো মর্বিড কন্ডিশন আছে তেওঁলোকে হে পাব। সাংবাদিকসকলে নাপাব নেকি স্যার? সাংবাদিকসকলক ফ্রন্টলাইন স্টাফত ধৰা নাই, মন্ত্ৰীও নাপাব, এমএলএও নাপাব আৰু এতিয়ালৈকে সাংবাদিকেও নাপাব। আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া সিদিনাখন প্ৰেছ যিখন ভিডিঅ' কনফাৰেন্স হৈ গৈছিল তাত তেওঁ কৈ দিছিলে যাতে কোনো পলিটিচিয়ানে ভুলতেও এই ভেকচিন নলয়, কাৰণ এই ভেকচিনৰ প্ৰথম অধিকাৰ কোভিড।